Welcome back, Mahmadur Blogs. Zee apunalokok Mahindra mini truck eta video review koribolo ulaisu blog video to arambho koru aru apunalokoku dekhuau Mahindra mini truck or kenekua features blog. Garikhonor honmukhor view khini dekhuaisu apunaloke sab. Garikhonor headlight or duta bohot unnato dhoronor agor pora অলপ ডাঙৰ কৰিছে ৰাতিৰ যিটো ভিউ আহিব বা লাইটৰ পোহৰত বহুত দূৰলৈকে দেখা পোৱা যাব আৰু সন্মুখত আপোনালোকে চাব পাৰে চাওক গ্লাছ যিটো গ্লাছটো আপোনাৰ চাফা কৰাৰ কাৰণে দুটা দিয়া আছে আগৰ কিটাত এটা আছিলে এটো নতুন আপডেট হৈছে আৰু সুপ্র যিটো আছে মহিন্দ্রা মিনি ট্ৰাকৰ আৰু বৰ্তমান গাড়ীখনৰ পিছৰ যিটো বডি আছে মাল নিয়াৰ কাৰণে যিটো সুবিধা হয়তো বনাই আছে আপোনালোকে চাব পাৰে আৰু এইটো গাড়ীৰ চিচিছখন আপোনালোকে চাব পাৰে বহুত ধুনীয়া বহুত শক্তিশালী আগতকৈ অলপ চিচিছটো অলপ হেভি আগতকৈ আৰু আপোনালোকে এতিয়া চাব পাৰে চাওক বডি কাম কাজ চলি আছে আৰু পিছৰ ভিউখিনি দেখুৱাইছোঁ আপোনালোকে এক্সেল হয় এইটো মহিন্দ্রা আগতকৈ অলপ ডাঙৰ দিছে আগত অলপ 6.5 ফুটমান আছিলে এতিয়া 7.5 ফুটমান দিছে আগৰ মডেলতকৈ বৰ্তমান মডেল বেছি আপডেট কৰা নাই অলপ অলপ সৰু কেইটামান এচেচৰিজ নতুনকৈ লগাই দিয়া হৈছে আৰু অলপ চিষ্টেমবিলাক অলপ টেকন'লজি অলপ অলপ বেলেগ হৈছে আৰু বেটাৰীখন এতিয়া বাহিৰত দিয়া হৈছে আগতে ইঞ্জিনৰ ভিতৰত আছিলে আৰু কিছুমানৰ বাহিৰতেই আছিলে কিছুমানৰ ভিতৰতো আছিলে আৰু চকাবিলাক আগতকৈ অলপ ডাঙৰ বনাইছে আপোনালোকে চাব পাৰে আৰু গাড়ীৰ চিচিছটো অলপ আগতকৈ অলপ শক্তিশালী মজবুত আৰু এতিয়া আমি ভিতৰলৈ যাওঁ গাড়ীখনৰ ভিতৰত আৰু ভিতৰৰ ভিউখিনি দেখুৱাইছোঁ চাওক এইটো আপোনাৰ লেফ্ট ৰাইট ইণ্ডিকেটৰৰ এইটো আপোনাৰ ভিতৰত এ চি কণ্ট্ৰল যিটো হেৰি হয় ইঞ্জিনৰ আৰু তলত ব্ৰেক ক্লাছ এইবিলাক আছে আৰু যিবিলাক ডোৰৰ মিৰাৰ আছে যিবিলাক গ্লাছ আছে ওপৰলৈ উঠাত নিজে নিজে উঠাই ল'ব লাগে ছুইচ ছিষ্টেমৰ নহয় আৰু আপোনাৰ ইয়াত মানুহে য'ত বহাৰ সুবিধা দিছে ছিট আছে দুজন মানুহ এক্সট্ৰাকৈ বহি যাব পাৰিব তাৰ সন্মুখত অলপ জেগা ৰাখি থোৱা হৈছে কিবাকিবি লৈ যোৱাৰ কাৰণে মোবাইল চোবাইল কাপোৰ চাপোৰ কিবাকিবি থোৱাৰ কাৰণে অলপ সুবিধা কৰি দিছে আৰু গাড়ীখনৰ ভিতৰত এ চি কণ্ট্ৰল নাই মানে এ চি নাই আপোনালোকে যদি এ চি লগাব বিচাৰে লগাব পাৰিব তাৰ এচেচৰিজ তাৰ সুবিধাখিনি দি দিয়া হৈছে আৰু গাড়ীখনৰ কিছু বস্তুৰ ভিতৰত আপোনালোকে চাব পাৰে চাওক মিউজিক ছিষ্টেমটো আপোনালোকে এক্সট্ৰাকৈ লগাই ল'ব লাগে আৰু গাড়ীখনৰ যিটো ভিতৰৰ ভিউ আছে মানে ভিতৰত বহিব পৰা ড্ৰাইভাৰৰ ছেফটিৰ কাৰণে ছিট বেল্ট আছে লগৰ মানুহজনৰ কাৰণে ছিট বেল্ট আছে আৰু গাড়ীখনত নতুন নতুন এচেচৰিজ কিছুমান আপোনালোকে নিজে লগাই ল'ব পাৰিব তাৰো সুবিধা আছে আৰু গাড়ীখনৰ যিটো কণ্ট্ৰল কেপাচিটি আছে আপোনাৰ যিটো লুট লৈ যাব পৰাৰ সুবিধা আছে প্ৰায় দুটনমান বস্তু লৈ কঠীয়া লৈ যোৱাৰ সুবিধা শক্তি আছে গাড়ীখনৰ 16-17 কিলোমিটাৰ পাৰ লিটাৰত মাইলেজ দিয়ে আৰু গাড়ীখনৰ যিবিলাক নতুনকৈ আপডেট আছিলে এইকেইটাই আপোনালোকক জাষ্ট অলপ অলপ বুজাবলৈ দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰিব কমেণ্ট কৰি জনাব আৰু যদি কিবা মোৰ ভুল ভ্ৰান্তি হৈছে প্লিজ বুলি ক্ষমা কৰি কমেণ্টত শুধৰাই দিব আজি সৰু এটা চিম্পল এটা ব্লগ আছিলে মহিন্দ্রা মিনি ট্ৰাকৰ অলপ ৰিভিউ কৰিলোঁ যদি আপোনালোকে ভাল পাইছে আৰু এতিয়া বৰ্তমান আপোনালোকক আমাৰ নগাঁৱত থকা কিছুমান ছেকেণ্ড হেণ্ড কাৰ ডিলাৰ দেখুৱাব বিচাৰিছোঁ নতুনকৈ হোৱা নতুন নতুন বহুকেইটা ছেকেণ্ড হেণ্ড কাৰ বাইক ডিলাৰ হৈছে আপোনালোকক এটা এটাকৈ ফুল গাড়ীৰ ডিটেইল জনাবলৈ চেষ্টা কৰিম নেক্সট ভিডিঅ'ত আপোনালোকে প্লিজ কমেণ্টত জনাব আদাৰ্ছ মটৰ্ছ কাৰ ডিলাৰ এটা ওলাইছে বাই ছেকেণ্ড হেণ্ড কাৰ ডিলাৰ এটা নতুনকৈ হৈছে ইণ্ডিয়া মটৰ্ছ নতুনকৈ ছেকেণ্ড হেণ্ড কাৰ ডিলাৰ এটা হৈছে ভিডিঅ'ত মই আপোনালোকক ডিলাৰকেইটা দেখুৱাব বিচাৰিম আৰু আপোনালোকে তেতিয়া কমেণ্টত জনাব যে ফুল গাড়ীৰ ডিটেইলছ দাম সহকাৰে কিমান দিনৰ পুৰণা কিমান টকাত কিনিব পাৰিব কিমান টকাত বিক্ৰী কৰিব পাৰিব কিমান টকা মূল্য হ'ব এ টু জেড যদি ডিটেইলছ আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মোক কমেণ্টত জনাব মই
আপোনালোকৰ কাৰণে মই সেকেন্ড হেণ্ড কাৰৰ ভিডিঅ' বনাম আৰু মোৰ চকুৰ সন্মুখত আহি আছে ট্ৰাকেই ট্ৰাক ট্ৰাকেই ট্ৰাক আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ যদি ভাল পাই লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব কমেণ্টত জনাব কিবা বলন্তি হ'লে নিজবোৰ কাম কৰি কমেণ্টত সজাই দিব গুড ডে' লাভ ইউ গাইজ গুড ডে'